নমস্কার বন্ধুসকল, আপোনালোক কেনেকা আছে? আশা কৰিছোঁ আপোনালোকে সবেই ভালে আছে। এতিয়া ইফালে গুৰগাঁৱত সাধাৰণতে ৰাতি হৈ আছে, এতিয়া ৰাতিয়ে হ'ল আৰু। এতিয়ালৈকে গৰম, মানে বহুত গৰম হৈ আছে, বহুত ইফালে গৰম হৈ আছে আৰু ইফালে মানে ইমানটো ৰাস্তাটো এতিয়া খিৰিয়াৰ আছে। এতিয়া ঘৰত যাব লাগিব আৰু, ঘৰত চাম। এইটো আছে এনেকুৱা জেগাতে আছে, এইটো কিবা জেগা আছে, সোণা ৰোড আছে, হাৰিয়ানা সোণা ৰোডতে আছে। ইফালে পেট্ৰল পাম্প আছে, ইয়াতে ৰখিছে আৰু অলপ চাহ খাব কাৰণে। চাহ খাব। আপোনালোকে কেনেকুৱা আছে? মোৰ ভিডিঅ'টো চাব বন্ধুসকল। ভিডিঅ'টো কেনেকুৱা লাগে যিটো শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। মোৰ ভিডিঅ'টো বহুত মানুহবিলাক চাই থাকে, কিন্তু ছাবস্ক্ৰাইব নকৰে আৰু। চাৱাটো বহুত মানুহ চাই, কিন্তু ছাবস্ক্ৰাইব নকৰে আৰু। ৰাতি হ'ল, মই দাদাহঁতক খুচি চাই ভিডিঅ'টো চাবি আৰু, চাই ছাবস্ক্ৰাইব কৰিব লাগে আৰু। চাওক, ভালকৈ মোক সহায় কৰক, ভিডিঅ' চাওক। আৰু কি ক'ব, এতিয়া চাই ভাত বনাব লাগিব আৰু, ঘৰতে চাই ভাত বনাব লাগিব। এতিয়া কি কৰিব, আমাৰ আয়ংটো ফোন কৰা নাই। তো আয়ং সেইদিনা এটা ভিডিঅ' বনাইছিলে আয়ং কাৰণে, আয়ংটো কিজানি চালে নাই। আয়ং কাৰণে ভিডিঅ' বনাইছিলে, আয়ংটো চাইছেনে নাই কিজান নাজানে, ফোন কৰা নাই। চালেতো ফোন কৰিলেহেঁতেন, তাৰ খাগৰি দুটা ফুহিছিল যে ঠাঙত নহয় এই ভিডিঅ'টো। তো চাৱা নাই কিজান আয়ংটো। ধন্যবাদ বন্ধুসকল, ইমানে সৰু ভিডিঅ' বনাব আৰু। ভিডিঅ' চাব, মোৰ ভিডিঅ'বিলাক চাব, ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ বন্ধুসকল, নমস্কাৰ।